জিয়াখলি দলঙৰ দুৰৱস্থা ক্ৰমান্বয়ে জহি খহি গৈছে দলংখন যাত্ৰী দুৰ্ভোগ যাতনা ভয়াবহ ঘটনাৰ আগজাননী দিছে দলংখনে মোৰ পিছফালে থকা এইটো হৈছে উত্তৰ অসমৰ একমাত্ৰ সংযোজী দলং জিয়াভৰলী দলং ভৰলি নৈৰ ওপৰত এই দলংখন আছে জিয়াভৰলী দলং বুলি ইতিমধ্যে সকলোৱে জানে এই দলংখনৰ যি উন্নতিকৰণ তথা পুনৰ নিৰ্মাণৰ বাবে বিশেষ পদক্ষেপ ল'ব লাগে বুলি ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ আৰু এতিয়া কি ধৰণে পদক্ষেপ গ্ৰহণ কৰে বিভাগে এই হ'ব লক্ষণীয় উত্তৰ অসমৰ লগত সংযোগ স্থাপন কৰা এইখন হৈছে জিয়াভৰলী নদীৰ ওপৰত থকা দলং পিছে দলংখন এতিয়া ক্ৰমান্বয়ে জহি খহি যাবলৈ ধৰিছে দলঙৰ দুৰৱস্থা ইতিমধ্যে প্ৰমাণ কৰিছে এই বিষয় এতিয়া জহি খহি যোৱা এই জিয়াভৰলীৰ দলঙৰ ওপৰেদিয়েই দৈনিক শ ট্ৰাক বাছ আদি চলাচল কৰিছে 1962 চনত মুকলি কৰা হৈছিল এই দলংখন বহু ঘটনাৰ সাক্ষী এই জিয়াভৰলী দলং পিছে এতিয়া অস্তিত্বৰ যুঁজত এই দলংখন অসম অৰুণাচল প্ৰদেশৰ সংযোগৰ মূলেই দলং উত্তৰ অসমৰ বিশ্বনাথ লখিমপুৰ ধেমাজি জিলাকে ধৰি অৰুণাচল প্ৰদেশৰ জনসাধাৰণৰ যাতায়াতৰ মূল ফৰকা হৈছে এই দলং পিছে এই দলংখন এতিয়া ক্ৰমান্বয়ে ধ্বংসৰ দিশলৈ গতি কৰিছে দলংখনৰ এই সম্পৰ্কত স্থানীয় লোকে মন্তব্য দি কয় ৰাজ্যৰ লোক নিৰ্মাণ বিভাগে পুনৰ নিৰ্মাণৰ ভূমিকা গ্ৰহণ কৰিব লাগে দলংখনৰ 1962 চনতে নিৰ্মাণ হোৱা এই জিয়াভৰলী দলংখনৰ অৱস্থা বৰ্তমান খুবেই সংকটজনক এই দলংখন যদি কেনেবাকৈ ভাগি পৰিবলগীয়া হয় তেতিয়াহ'লে ইয়াৰ দ্বাৰা প্ৰভাৱ পৰিব ধেমাজি লখিমপুৰ শোণিতপুৰৰ এক অংশক আৰু গোটেই উত্তৰ অসমক সংযোগ বিচ্ছিন্ন হৈ পৰিব সেয়েহে আমি প্ৰশাসনক জনাব বিচাৰিছোঁ বিভাগীয় কৰ্তৃপক্ষক প্ৰশাসনৰ লগতে বিভাগীয় কৰ্তৃপক্ষক জনাব বিচাৰিছোঁ এই দলংখনৰ অতি শীঘ্ৰে নিৰ্মাণ সম্পন্ন কৰক নহ'লে ইয়াৰ দ্বাৰা ৰাইজৰ অঘটন হোৱাৰ লগতে ৰাইজৰ দুৰ্ভোগ ভোগাৰ সম্ভাৱনা আছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা এই দলংখনৰ জৰাজীৰ্ণৰূপে চিন্তিত কৰি তুলিছে জনসাধাৰণক সেয়ে সময় থাকোঁতে ৰাজ্যৰ লোক নিৰ্মাণ বিভাগে এই দলংখনৰ মেৰামতি কাৰ্য আৰম্ভ কৰিবলৈ স্থানীয় লোকে দাবী তুলিছে এতিয়া অসম লাইভ 24ত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত অসম লোক নিৰ্মাণ বিভাগ তথা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই দলংখনৰ সম্পৰ্কত কি ভূমিকা হ'ব সেয়া হ'ব লক্ষণীয় জিয়াভৰলী নৈ পাৰৰ পৰা মই ৰঞ্জন চাহু অসম লাইভ 24